উইল আইনৰ মতে উইল ৰাইজৰ লগত হ'ব নোৱাৰে, ৰাইজৰ নামত উইল নহয়। মুখ্যমন্ত্ৰীয়ে জানে এইটো কথা, তেওঁ নিজে ল এডভোকেট আছিলে, তেওঁ জানি পেলাই কৈছে এই কথাটো, ৰাইজৰ নামত উইল নহয়। উইল হয় ব্যক্তিগত মানুহৰ নামত বা কোনোবা অনুষ্ঠান প্ৰতিষ্ঠান বা সংস্থাৰ নামত হয় উইল। গতিকে সেইকাৰণে আমি মুখ্যমন্ত্ৰীক আমি অনুৰোধ কৰিছোঁ, যদি সঁচাই তেওঁ চিনচিয়াৰ, তেওঁ ৰিণিকী ভূঞাৰ আৰু তেওঁৰ সা সম্পত্তি সকলো তেওঁ যদি ৰাইজক উইল কৰি দি থৈ যায়, তেতিয়াহ'লে তেওঁ এতিয়াই এটা পৰিকল্পনা কৰিব লাগে। সেই পৰিকল্পনাটো হৈছে কি, তেওঁৰ যিহেতু প্ৰচুৰ সম্পত্তি আছে, গতিকে প্ৰত্যেকটো সম্পত্তি, কোনটো সম্পত্তি কোনটো অনুষ্ঠানৰ নামত, কোনটো সম্পত্তি কোনটো প্ৰতিষ্ঠানৰ সংস্থাৰ নামত তেওঁ দি যাব, সেই উইল তেওঁ কৰিব লাগে। আমি তাৰ কাৰণে অনুৰোধ কৰিছোঁ। এতিয়া মুখ্যমন্ত্ৰীৰ ধৰকচোন সম্পত্তিটো হিচাপ নাইকিয়া, এতিয়া ধৰক চাহ বাগিচা আছে কেইবাখনো, গোলাঘাটৰ ৰাধাকৃষ্ণ চাহ বাগিচাৰ উপৰিও কেইবা ঠাইত চাহ বাগিচা আছে, কাজিৰঙাত ৰিচৰ্ট আছে, আকৌ এতিয়া পঞ্চতাৰকা হোটেল টাটাৰ লগত লগ লাগি খুলিব, পুৰীত তেওঁৰ গেষ্ট হাউচ আছে, দিল্লী মুম্বাই লণ্ডন বিভিন্ন ঠাইত তেওঁৰ মাটি আছে, এইবিলাক আমি শুনা কথা, এইবিলাক মিডিয়াত অহা কথা। তাৰপিছত অসমৰ বিভিন্ন ঠাইত সা সম্পত্তি মাটি আছে, বিভিন্ন পঞ্চতাৰকা হোটেলত তেওঁ অংশীদাৰত্ব আছে, এইবিলাক সদায় ওলাই থাকে, পঞ্চতাৰকা হোটেলত বিভিন্ন ধৰণৰ তেওঁ অংশীদাৰিত্ব আছে। গতিকে তেওঁ উইল কৰিবলৈ হ'লে, তেওঁ যদি সঁচাকৈ এইবিলাক উইল কৰিবলৈ হয়, তেতিয়াহ'লে তাৰ নিয়ম আছে, তেওঁ প্ৰত্যেকটো সম্পত্তিৰ তালিকা তেওঁ দাখিল কৰিব লাগিব। সেইকাৰণে আমি আজি আপোনালোকৰ যোগেদি মুখ্যমন্ত্ৰী মহোদয়ৰ এই বদান্যতাক আমি প্ৰশংসা কৰি তেওঁক আমি অনুৰোধ কৰিছোঁ যে তেওঁৰ এই যিমানবিলাক সম্পত্তি আছে, এই গোটেই সম্পত্তিবিলাক যে আমি জনাত আৰু নজনাতো বহুত আছে, এই গোটেই সম্পত্তিবিলাক তেওঁ প্ৰথমতে ৰাজহুৱা কৰিব লাগিব যে মোৰ এইবিলাক এইবিলাক সম্পত্তি আছে, আৰু অমুকটো সম্পত্তি মই অমুকৰ নামত, অমুকটো সম্পত্তি অমুক অনুষ্ঠানৰ নামত, তেনেকুৱাকৈ তেওঁ এতিয়াই এই উইলবিলাক তেওঁ কৰিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। আৰু তেওঁ নিউজ লাইভৰ কথা কৈছে। নিউজ লাইভৰ কথাটো হ'ল কি, যে গোটেই নিউজ লাইভটো এটা মিডিয়া হাউচ, তেওঁ কৈছে যে এইটো সমবায় কৰি কৰ্মচাৰীবিলাককে দি যাম, ভাল কথা, সেইটো ভাল কথা, তেতিয়াহ'লে সেইটো সমবায়খন কৰিব লাগিব, দি যাম বুলি ক'লে এতিয়াই কৰিব লাগিব, এইবিলাক আইনী কথা আছে, আইনৰ কথা, গতিকে আৰু তেওঁলোকৰ নামলৈ ট্ৰেঞ্চফাৰ হ'ব লাগিব। গতিকে এতিয়া নিউজ লাইভ গোটেইটো নিউজ লাইভ হিচাপে তেওঁ দিব নোৱাৰে, ভাগ ভাগ আছে, নিউজ লাইভ আছে, এনি লাইভ আছে, টাইম এইট আছে, তাৰপিছত ৰং আছে, ৰামধেনু আছে, নিয়মীয়া বাৰ্তা আছে, এইবিলাক বিভিন্ন আছে, এই গোটেইবিলাক তেওঁ সেই যে নিয়মীয়া বাৰ্তা, তাত যিখিনি এমপ্লয়ী তেওঁলোকৰ সমবায় খুলি দিয়ক, টাইম এইটত যিখিনি এমপ্লয়ী তেওঁলোকৰ সমবায় খুলি দিয়ক, এই ধৰণে তেওঁ এই গোটেই অনুষ্ঠানবিলাক তেওঁৰ যিমান আছে সব তেওঁ কৈছে, তেওঁ সমবায় মই কৰি দিম, সমবায় হিচাপে তেওঁলোকে ভোগ কৰিব, গতিকে এইটো খুলি দিয়ক, এতিয়াই কৰি দিয়ক, এতিয়াই কৰি দিয়ক, কাৰণ তেওঁ পিছত সময় নাপাব, আৰু তেওঁ আগতে কৈ দিয়া কথাবিলাকৰ কোনো ভেলু নাই, ৰাইজে আশ্বস্ত নহয়, গতিকে আৰু তেওঁতো সেইকাৰণে উইলখন এতিয়াই লাগে। তেওঁ যিমানবিলাক সা সম্পত্তি কৰিলে সকলো তেওঁ জীৱিত কালতে, তেওঁ মুখ্যমন্ত্ৰীৰ কালতেই তেওঁ উইল কৰি থৈ গৈছে, গতিকে তেওঁক আমি এইটো আমি আহ্বান জনাইছোঁ। আৰু লাষ্টত আমি ওলোটাই তেওঁক আকৌ এটা প্ৰশ্ন কৰিছোঁ, সেইকাৰণে তেওঁ যে নিজে কৈছে পগলা কুকুৰ, তেওঁ পগলা কুকুৰ বুলি কৈছে, গতিকে সেইকাৰণে আমি তেওঁক প্ৰশ্ন কৰিছোঁ, এই কথাবিলাক পাগলামী নেকি, এই কথাবিলাক পাগলামী নেকি, কিয় যদি আপুনি আপোনাৰ ইণ্টেনশ্যনটোৱেই আছে যে এই গোটেই সম্পত্তিবিলাক অসমৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান, আপোনাৰ ভাষাত ৰাইজ বুলি কৈছে, ঠিক আছে, আপোনাৰ ভাষাতেই কওঁ, ৰাইজৰ নামত আপুনি উইল কৰি থৈ যাব, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ নামত উইল কৰি থৈ যাব, যদি কৰি থৈ যায় এইটো আপোনাৰ ইণ্টেনশ্যনেই আছিল, তেতিয়াহ'লেনো কিয় আপোনাৰ পত্নীৰ নামত, আপোনাৰ ল'ৰাৰ নামত, আপোনাৰ আংসাংগু পাংগুৰ নামত যধে মধে বেআইনীভাৱে চুপে চাপে আৰু আপোনাৰ মুখ্যমন্ত্ৰীৰ পাৱাৰ অসৎ ব্যৱহাৰ কৰি
আপুনি কিয় এই সম্পত্তিবিলাক ঘটিছিল তেতিয়াহ'লে? আপুনি কংগ্ৰেছৰ মন্ত্ৰী থাকোঁতেও ক্ষমতাশালী মন্ত্ৰী আছিল, সেই পাৱাৰ মিছ ইউজ কৰি অপব্যৱহাৰ কৰি, আৰু এতিয়া মুখ্যমন্ত্ৰী থাকোঁতে মুখ্যমন্ত্ৰিত্বৰ পাৱাৰ অপব্যৱহাৰ কৰি, ক্ষমতা অপব্যৱহাৰ কৰি আপুনি এই সম্পত্তিবিলাক যদি সঁচাকৈ উইল কৰি যায়, কিয় এইবিলাক এনেকৈ আহৰণ কৰিবলৈ কি প্ৰয়োজন আছিলে, কিয় কৰিছিল, আমি সেইটোও তেওঁৰ পৰা জানিব বিচাৰিছোঁ। সেইকাৰণে আমাৰ গোটেই কথাবিলাক ধুঁৱলি কুঁৱলি হৈছে, কাৰণ আপুনি নিজেই কৈছে মই পগলা কুকুৰ, সেইকাৰণেতো আপোনাৰ কথাত কোনে বিশ্বাস কৰিব? আপুনি আগতেও বহুত এনেকুৱা কথা কৈছে, এইবিলাক ৰখা নাই। সেইকাৰণে আমি আপোনালোকৰ মাধ্যমেদি আমি মুখ্যমন্ত্ৰী মহোদয়ক আপুনি আপোনাৰ বদান্যতা আৰু আপোনাৰ সততাৰ পৰিচয় আপুনি দাঙি ধৰক, আৰু তাৰ কাৰণে আপুনি এতিয়া সময় থাকোঁতেই এই ভাগে ভাগে উইল বনাই সেই উইল ৰাজহুৱা কৰি আপুনি দি থৈ যাওক, অথবা এইটো যদি নকৰে আপুনি গোটেইবিলাক আপুনি চৰকাৰক দি যাওক, চৰকাৰক দিলেও ৰাইজক দিয়াই হ'ব, অসম চৰকাৰক যদি আপুনি দি থৈ যায় তেতিয়াও ৰাইজেই পাব, ৰাইজৰে হ'ব। গতিকে যিকোনো এটা আপুনি কৰিব লাগে, আমি তাৰ কাৰণে আপোনাৰ আপোনালোকৰ যোগেদি আমি মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ।